গাইজ, কেতিয়াবা আমাৰ মাকৰ ঘৰৰ পৰা কিবা আহিলে আমাক বহুত ভাল লাগে, নহয় জানো? সেয়ে মোৰ মাহঁতৰ ঘৰৰ পৰা আহিছে এইটো ৰৌ মাছ, আমাৰ নিজৰ পুখুৰী পৰা ধৰা। তেতিয়াহ'লে আজি এইটোকে বনাই খাওঁ ব'লক। হালধি নিমখ ইয়াত মিলাই মই থৈ দিছোঁ ইয়াক, আৰু এতিয়া মছলাৰ যোগাৰ কৰিম। মছলাৰ কাৰণে মই বিশেষ একো নিদিওঁ, বহুত কম মছলা দি আমি মাছটো বনাই খাম। সেইবাবে আছে এই নহৰু আৰু এই গোটা নহৰুটোকে দিম, আৰু তাৰপিছত আছে জিৰা ধনিয়া আৰু হালধি আৰু কেঁচা জলকীয়া, তাৰ বাহিৰে আৰু একো। এয়া গাইজ, প্ৰথমতে মই এই নহৰুকেইটা মিক্সি জাৰত দি ল'লোঁ, তাৰপিছত মই জলকীয়া লৈছোঁ দুটা, সেইটো কেঁচা জলকীয়া, এইটো দুটা দিলোঁ, আৰু মই জিৰা ধনিয়া একেলগতে মিলাই পেলাই থওঁ। জিৰা ধনিয়া দিম, জিৰা ধনিয়া মই 2 চামুচ দিম। বহুত মানুহে মাছত সৰিয়হ দি মিলাই খায়, কিন্তু সৰিয়হ পেটৰ কাৰণে বহুত বেয়া, সেইকাৰণে মই সৰিয়হ নিদিওঁ। আৰু মই দিম, বেছি নিদিওঁ, বহুত কমকৈ পৰিমাণত হালধি। আৰু কেইটামান বিলাহী লৈ পেলাই মিক্সি জাৰত দি দিম। তাৰপিছত এইটো মই লাইশাক কাটি থৈছোঁ, এই লাইশাকটো মিক্সি জাৰত দি দিম। এই গোটেইকেইটা দি পেলাই মই ভালকৈ ইয়াত পিচি ল'ম। ইয়াত অকণমান পানীও দিম। খুব ধুনীয়া মেহি পেষ্ট এটা বনাই ল'ম। সেই গাইজ, আমাৰ এই পেষ্টখন যিটো আছিলে মাছত দিবৰ কাৰণে, সেইটো মই ৰেডি কৰি ল'লোঁ। কেৰাহী বহুৱাম, কেৰাহী বহোৱাৰ পিছত তাক গৰম কৰি তাৰপিছত মাছটো ভাজিম। তাৰপিছত ইয়াত মই বিলাহী লৈছোঁ, লাই শাক লৈছোঁ, কিন্তু মই ইয়াত আলু দিয়া নাই, কেলেকি আজি মই আলু খাবলৈ মন নাই মোৰ, সেইটো কাৰণে আলু স্কিপ কৰি দিছোঁ। আপোনালোকো খাবলৈ মন যায় যদি আপোনালোকে দিব পাৰে। সেই গাইজ, মোৰ ওচৰত অকণমান ফুলকবি আছিলে, সেই ফুলকবিটো মই মাছকেইটা মই পটাপটকৈ ফ্ৰাই কৰি ল'লোঁ, কেলেকি ৰোশনীক মই স্কুলৰ পৰা আনি পেলাই যাবলৈ আছিলে, বহুত দেৰি হৈ গৈছিলে, 1 বজা পাৰ হৈ গৈছিলে, সেইটো কাৰণে মই পটাপটকৈ বনাইছোঁ। আৰু আপোনালোক সেইবাবে মই এই ভিডিঅ'খন বহুত স্পীড কৰি বনাবলগীয়া হৈছে, কেলেকি আজি মোৰ সময় বহুত কম, 2 বজাত তাৰ ছুটি দি দিব আৰু মই 2 বজাত স্কুল গৈ পাবহি লাগিব। আৰু মই যেতিয়া মাছখন ফ্ৰাই কৰোঁ তেতিয়া বহুত কুৰকুৰীয়াকৈ ফ্ৰাই কৰোঁ, আৰু সেই কুৰকুৰীয়া মাছ যেতিয়া হৈ যায় তেতিয়া জোলত দি খাবলৈ বহুত টেষ্টি লাগে। সেই একেখন কেৰাহীতে বিলাহী দিলোঁ, লাইশাক দিলোঁ আৰু অকণমান ফুলকবি আছিলে, সেই গোটেইকেইটা দি একেলগতে মই ফ্ৰাই কৰি ল'লোঁ। অকণমান বেছি দেৰিলৈকে ফ্ৰাই কৰিলোঁ, কেলেকি এইটো অকণমান ভাজি ল'লে ৰঙা হৈ গ'লে তাত আপুনি মছলা দিলে তেতিয়া ভাল হয় আমাৰ এই চব্জিটো, সেইটো কাৰণে মই সেই গোটেইকেইটা দি পেলাই অকণমান বেছি দেৰিকৈ ফ্ৰাই কৰিলোঁ। আৰু ফ্ৰাই কৰা কাৰণটো হ'ল কি, মোৰ ওচৰত ফুলকবি আছিলে, ফুলকবিটো অকণমান বেছিকৈ ভাজ খাই যাওক আৰু সোনকালে পকি যাব, সেইটো কাৰণে মই দিলোঁ। আৰু এতিয়া মই মছলাটো দি পেলাই ফ্ৰাই কৰি ল'লোঁ, আৰু অকণমান পানী দিম। পানী দিয়াৰ পিছত ইয়াক মই অকণমান দেৰি উতলি পেলাই এৰি দিম, কেলেকি মোৰ যিটো ফুলকবি দিছোঁ সেইটো অকণমান সিজিবলৈ টাইম লাগিব, তাৰপিছতহে মই মাছটো দিম। আৰু এতিয়া মই মাছটো দিলোঁ, মোৰ ফুলকবিটো সিজি গ'ল, আৰু মাছটো দিয়াৰ পিছত মই অকণমান ধনিয়া দি দিম, কেলেকি যেতিয়া মাছৰ চব্জি বনাওঁ তেতিয়া অকণমান ধনিয়া দিলে তাৰ চেণ্টটো বহুত ধুনীয়া আহে, আপোনালোকেও জানে। আৰু এতিয়া মই আপোনালোকে গোটেই মোৰ চব্জিটো দেখাম কি কেনেকুৱা হৈছে, বহুত ধুনীয়া, বহুত টেষ্টি, দেখিবলৈ বহুত ধুনীয়া হৈছে মোৰ চব্জিটো। আৰু এতিয়া মই আপোনালোকক ভাতৰ লগত খাই দেখুৱাম, আৰু তাৰ টেষ্টটো মই এতিয়ালৈকে গম পোৱা নাই, এতিয়া মই আপোনালোকৰ ওচৰতে টেষ্ট কৰিম কি কেনেকুৱা হৈছে। মই যেতিয়া এইটো টেষ্ট কৰিলোঁ গাইজ, এইটো বহুত টেষ্টি হৈছে, আপোনালোকেও এনেকুৱাকৈ বনাই খাব, আপোনালোককো বহুত টেষ্টি লাগিব। গাইজ, আজি ব্লগটো মই ইয়াতে শেষ কৰিছোঁ, আপোনালোকক কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব, আৰু সোনকালে আহি যাম নেক্সট ভিডিঅ'লৈ। বাই বাই।